আমার পূর্বজন্মৰ বা এই জন্মৰ কৰ্মৰ ফল আমি এতিয়া ভোগ কৰি আছো। তোমাৰ গোসানীৰ প্ৰসাদে সেইবোৰ নাইকিয়া কৰিব নোৱাৰে। তোমাৰ বিশ্বাস আছে, তুমি কৰি থাকা, তাত মোৰ ক'বলগীয়া একো নাই। হে ভগৱান, এয়া দেৱীৰ প্ৰসাদ, ইয়াক নিন্দা কৰিব নাপায়। অৰ্ধাংগী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।